কি কৰ্মৰ বাবে অহা জনমত এজন পুৰুষে নাৰীৰ জীৱন লাভ কৰে কি কি স্থিতিত এজন পুৰুষে নাৰীৰ শৰীৰ ধাৰণ কৰিবলগীয়া হয় গীতাত ভগৱান শ্ৰীকৃষ্ণই কৈছে আত্মা অজৰ আৰু অমৰ যেনেকৈ ব্যক্তিয়ে লাগতিয়াল বস্তুবোৰ সলাই থাকে আত্মায়ো তেনেকৈ নতুন জনম লৈ শৰীৰ সলাই থাকে এই প্ৰক্ৰিয়া তেতিয়ালৈকে চলি থাকে যেতিয়ালৈকে আত্মাই মুক্তি লাভ নকৰে গৰুৰ পুৰাণে আত্মাই বাৰে বাৰে জন্ম লোৱা কথা কৈছে কিন্তু এনেকুৱা বহুবাৰ মনলৈ প্ৰশ্ন আহে আত্মাৰতো কোনো লিংগ নাথাকে তেনেস্থলত জন্মৰ সময়ত কোন আত্মাই পুৰুষৰ শৰীৰ আৰু কোন আত্মাই মহিলাৰ শৰীৰ লাভ কৰিব সেয়া কেনেকৈ নিৰ্ধাৰণ হয় বৰ্তমান সময়ত যি আত্মাই পুৰুষৰ শৰীৰ ধাৰণ কৰি আছে সেই আত্মাই অহা জনমতো পুৰুষৰ শৰীৰেই লাভ কৰিবনে নে নাৰীৰ শৰীৰো লাভ কৰিব পাৰে এইবোৰ প্ৰশ্নৰ উত্তৰ গৰুৰ পুৰাণে দিছে আহক আজি আমি এই ভিডিঅ'টোত আপোনাক এই সন্দৰ্ভত বহলভাৱে কিছু কথা অৱগত কৰিম যদি আপুনি আমাৰ চেনেলত নতুনকৈ সংযুক্ত হৈছে তেন্তে আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ আশা কৰোঁ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি ল'ব গৰুৰ পুৰাণ অনুসৰি আত্মাই যেতিয়া নতুন জনম লাভ কৰে সেই জন্ম লাগিলে পুৰুষেই হওক বা নাৰীয়ে হওক আত্মাই সেই শৰীৰৰ অনুৰূপ ব্যৱহাৰৰ ঢাল খাই কৰ্ম কৰিবলগীয়া হয় শৰীৰৰ জৰিয়তেই কৰ্ম কৰি আত্মাই নিজৰ জনমৰ উদ্দেশ্য সাৰ্থক কৰিব পাৰে অৰ্থহীনো কৰিব পাৰে ভাল কাম কৰি আত্মা মুক্তিৰ মাৰ্গলৈ অগ্ৰসৰ হ'ব পাৰে আৰু বেয়া কৰ্ম কৰি মুক্তি মাৰ্গৰ পৰা বিচলিত হ'বও পাৰে যদি কোনোবা পুৰুষে মহিলাৰ দৰে আচৰণ কৰে স্বভাৱত মহিলাৰ আচৰণ ফুটি উঠে বা মহিলাৰ দৰে স্বভাৱবোৰ গ্ৰহণ কৰে আৰু এগৰাকী নাৰীয়ে যিবোৰ কাম কৰি ভাল পায় সেইবোৰ কামেই যদি পুৰুষজনে কৰি ভালপোৱা হয় তেনেক্ষেত্ৰত এনেকুৱা পুৰুষৰ আত্মাই অহা জনমত নাৰীৰ শৰীৰ ধাৰণ কৰে ঠিক একেদৰে যি মানুহে পশুৰ দৰে আচৰণ কৰে পশুৱে যি ভক্ষণ কৰে সেইখিনিকে যদি ভক্ষণ কৰে তেন্তে নিশ্চিতভাৱে এনেকুৱা মানুহে অহা জনমত পশুৰ জনম পায় ইয়াৰ উপৰিও গৰুৰ পুৰাণে কৈছে মৃত্যুৰ সময়ত মানুহৰ আসক্তি যি বস্তুৰ প্ৰতি থাকে তেওঁৰ অহা জনমতো সেইখিনিৰ ওপৰতে নিৰ্ভৰ কৰে যদি কোনো ব্যক্তিয়ে মৃত্যুৰ অন্তিমখনত কোনো নাৰীলৈ মনত পেলাই প্ৰাণ ত্যাগ কৰে তেন্তে তেওঁ অহা জনমত নাৰীৰূপে জন্ম ল'বলগীয়া হয় একেদৰে জীৱনৰ অন্তিম ক্ষণত যিজনে ভগৱানৰ নাম লয় সেইজনেই মুক্তি মাৰ্গৰ ফালে অগ্ৰসৰ হয় অৰ্থাৎ মৃত্যুৰ অন্তিম ক্ষণৰ বিচাৰেই অহা জনমৰ আধাৰ হৈ পৰে সেইবাবে শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে মৃত্যুৰ সময়ত সদায় ৰামনাম জপ কৰিব লাগে বা যিজন ইষ্ট দেৱতাক আপুনি পূজা কৰে যাৰ প্ৰতি আপোনাৰ আস্থা আছে বিশ্বাস আছে ধ্যান কৰিব লাগে স্মৰণ কৰিব লাগে আৰু তেওঁৰ নাম উচ্চাৰণ কৰিব লাগে গৰুৰ পুৰাণ হৈছে হিন্দু পুৰাণৰ ভিতৰত অন্যতম এই গৰুৰ পুৰাণত জন্ম মৃত্যু আৰু মৃত্যুৰ পিছৰ ঘটনাৰ বিষয়ে বিস্তাৰিত ৰূপত উল্লেখ আছে এই পুৰাণত এনেকুৱা কথা কিছুমান উল্লেখ আছে যিখিনি মানুহে মানি চলিলে য'ৰ জীৱনৰ স্থিতি শুদ্ধ কৰিব পাৰিব মহাপুৰাণৰ ভিতৰত গৰুৰ পুৰাণৰ মহত্ব আটাইতকৈ বেছি সনাতন ধৰ্মত কোনো মানুহৰ মৃত্যুৰ পিছত পঢ়া হয় গৰুৰ পুৰাণ ভগৱান বিষ্ণু আৰু গৰুৰ পক্ষীৰ মাজত হোৱা বাৰ্তালাপেই গৰুৰ পুৰাণত উল্লেখ আছে লগতে ব্যক্তিৰ চৰিত্ৰ সম্বন্ধেও গৰুৰ পুৰাণত কিছু কথা উল্লেখ আছে ভগৱানৰ দৃষ্টিকোণৰ পৰা আপোনাৰ যিখিনি ভাল কাম সেইখিনিক পুণ্য বুলি কোৱা হৈছে আৰু যিখিনি বেয়া কৰ্ম সেইখিনিক পাপ বুলি কোৱা হৈছে গৰুৰ পুৰাণত উল্লেখ থকা অনুসৰি মনুষ্যই পৃথিৱীত যি পাপ কৰে সেই পাপৰ বেলেগ বেলেগ শাস্তি থাকে গৰুৰ পুৰাণ অনুসৰি যি ব্যক্তিয়ে ভাল কাম কৰে সেইজনে স্বৰ্গত স্থান পায় আৰু বেয়া কৰ্মৰ বাবে নৰকত স্থান পায় গৰুৰ পুৰাণে কৈছে এটা শিশু যেতিয়া মাকৰ কোলাত থাকে তেতিয়া পূৰ্বজন্মৰ সকলো কথা শিশুটিৰ স্মৰণ হয় পূৰ্বজন্মত কি কি কাম কৰিছিল কেনেকৈ ভগৱানক সৎ কাম কৰিম বুলি প্ৰাৰ্থনা কৰিছিল সকলো মনত থাকে শিশুটিৰ কিন্তু যেতিয়া শিশুটো ডাঙৰ হয় ডাঙৰ হোৱাৰ লগে লগেই তাৰ স্মৃতিশক্তিৰ পৰা সেই কথাবোৰ নোহোৱা হৈ যায় ঈশ্বৰক পূৰ্বজন্মত কি কৈছিল সেইয়া পাহৰি সংসাৰৰ মোহ মায়াত বন্দী হৈ পাহৰি পেলাই হৰি ভক্তি যাৰ ফল তেওঁ অহা জনমত ভোগ কৰিবলগীয়া হয় আহক এইবাৰ জানি লওঁ কি কৰ্ম কৰিলে কি জনম পায় মাক দেউতাকক কষ্ট দিয়া সন্তান বা ভাতৃভগ্নীক প্ৰতাৰিত কৰা মনুষ্যই কাছৰ জনম পায় বুলি কোৱা হৈছে বিভিন্ন সময়ত বেয়া কাম কৰা সকলে ভাবে কোনেও তেওঁলোকক দেখা নাই বহু সময়ত মানুহে পাপ কৰ্ম কৰি দিয়ে যাৰ পৰিণাম এই জনমৰ লগতে অহা জনমতো ভোগ কৰিবলগীয়া হয় কাছৰ জীৱনকালো বহুত বেছি দীঘলীয়া কাছ বিছ বছৰ বা ত্ৰিছ বছৰ জীয়াই নাথাকে দুশৰ পৰা তিনিশ বছৰ ভিতৰত হ'ব অৰ্থাৎ এই অপৰাধৰ শাস্তি দীঘলীয়া হয় আৰু বহুত বেছি কঠিন হয় এই জনমত আপুনি মনুষ্য জীৱন লাভ কৰিছে মানে অহা জনমতো সেই একেই জীৱন পাবই সেইটো কোনো কথা নাই কাৰণ জীৱন মৰণ পুনৰ জনম এই সকলোবোৰ মানুহৰ কৰ্মৰ ওপৰত আধাৰিত যি ব্যক্তিয়ে লুটপাত কৰে পশু পক্ষীক কষ্ট দিয়ে অন্যায় কৰে সেই মানুহেই অহা জনমত কোনো কছাইৰ হাতত মৃত্যু হয় গৰুৰ পুৰাণে কৈছে যি মানুহৰ মৃত্যুৰ সময়ত ভগৱানৰ নাম লয় সেই মানুহৰেই মুক্তিৰ দুৱাৰ খুলি দিয়ে ভগৱানে সেইবাবে অন্তিম ক্ষণত ৰাম নামৰ গত্যন্তৰ নাই গাধৰ জনম কোনে ভোগ কৰে জানেনে নিজৰ ভাল মিত্ৰজনক অপমান কৰাজনেই অহা জনমত হেনো গাধৰ জনম লাভ কৰে গাধৰ জনম পঁচিছৰ পৰা ত্ৰিছ বছৰ হয় যদি আপোনাৰ পাপ ক্ষমাৰ যোগ্য হয় তেতিয়া কৰ্মফলৰ সিদ্ধান্ত অনুসৰি আপুনি গাধৰ জীৱনৰ পৰা সোনকালে মুক্ত হৈ এক সাধাৰণ মৃত্যু লাভ কৰিব এইবাৰ জানি লওক কুকুৰৰ জনম কোনজনে লাভ কৰে গৰুৰ পুৰাণত জীৱই কৰা পাপৰ বাবে কি শাস্তি ভোগ কৰিব সেয়া উল্লেখ আছে এই বিষয়ে ভগৱান নাৰায়ণে গৰুৰক খুব সুন্দৰকৈ অৱগত কৰিছে ধৰ্মক অপমান কৰা পূজা পাঠ নকৰা যি ব্যক্তিয়ে ধৰ্ম পুৰাণ বেদ আদিক অপমান কৰে সদায় যি ধৰ্মৰ বিৰুদ্ধে কাম কৰে ঈশ্বৰৰ প্ৰতি শ্ৰদ্ধা ভাৱ নেৰাখে এনেকুৱা মানুহেই পৰৱৰ্তী কুকুৰৰ জনম লাভ কৰে বেলেগৰ নিন্দা কৰা সদায় বেলেগৰ বেয়াটোকে চিন্তা কৰা পৰচৰ্চা কৰাজনেই মহ মকৰা আদি ৰূপত জন্ম পায় এয়া এনেকুৱা এক যোনে আপুনি যিমানেই প্ৰতিভাশালী নহওক লাগিলে আপুনি সন্মান কেতিয়াও লাভ নকৰে এই সংসাৰত আমি তেতিয়ালৈকে বেলেগ বেলেগ যোনীত জন্ম লাভ কৰিব লাগিব যেতিয়া আমাৰ মুখ্য প্ৰাপ্তি নহয় যি ব্যক্তিয়ে নিজৰ মানুহৰ পৰা লোৱা ধন উভতাই নিদিয়ে তেওঁৱেই মকৰাৰ জন পায় যোনীৰ জীৱনকাল যিমানেই দীঘলীয়া হ'ব সেয়া ব্যক্তিৰ কৰ্মফলৰ ওপৰত নিৰ্ভৰ কৰিব চালাকিৰে যিজনে বেলেগক মূৰ্খ বনাই ঠগে সেইজনেই ফেঁচাৰ জনম লাভ কৰে এনেকুৱা মানুহেই নৰকৰ শাস্তি ভোগ কৰিব লাগে যিজনে পৰস্ত্ৰীৰ সৈতে সম্বন্ধ ৰাখে সেইজনেই নৰকত বিভিন্ন যাতনা ভোগ কৰিব লাগে বুলি গৰুৰ পুৰাণে সিদ্ধান্ত দিছে গতিকে জীৱনত আপুনি যি কৰ্ম কৰে সেই কৰ্মৰ ওপৰতেই আপোনাৰ পুনৰ জনম নিৰ্ভৰ কৰিব গতিকে যি কৰ্ম কৰে কেৱল সৎকৰ্ম কৰিব ভগৱানক চিন্তা কৰিব আৰু সৎকৰ্মৰ মাজেৰে জীৱনটো আগুৱাই নিব অন্যথা পুনৰ জনমত ঘোৰ শাস্তি ভোগ কৰিবলৈ সাজু থাকিব লাগিব যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ